গৰু বিহুৰ চাক বনাইছো দেই, চাক কাটি আছো এতিয়া। অ হয় আজি গৰু বিহু অসমৰ বাপতি সংস্থাৰ পেছি য'ত আমাৰ লখিমপুৰ জিলা কেন্দ্ৰীয় গৰু বিহু উদযাপন কৰিছে, সেই আপোনালোকে দেখিছে নদীৰ পাৰত গোটেই মানুহে লোকাৰণ্য হৈ আছে। ৰ'ব, আমি গৈ আছোঁ সেই ঠাইলৈ, একজেক্ট লোকেশ্যনলৈ গৈ আছোঁ আৰু আপোনালোকক তাৰ পৰা দেখুৱাই আছোঁ। অঁ, এখন পকা কৰিলে নি? এতিয়া আমি সেয়া ইয়াতে এইপিনেদিয়ে যাব লাগিব, লখিমপুৰ কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনৰ 2023ৰ পৰিম পৰিম গৰু বিহু উদযাপন। লাহে লাহে দেখিলে দুটা পৰিম দে, এইটোৱে ৰাস্তাটো, এইপিনে কেনেকৈ যাব লাগিব মই দেখুৱাই আছোঁ। একদম নদী পাৰলৈকে লৈ যাম, ৰ'ব। প্ৰায় শেষেই হ'লগৈ আৰু, খতমেই হ'ল আৰু প্ৰায়। দেখিছে আপোনালোকে গৰু বিহু আমি প্ৰায় সমাপ্ত হৈছে, কাৰণ আমি ঘৰত গৰু চৰু ধুৱাই আহিছো। অকণমান দূৰ হয় মানে, অকণমান নহয় এই কোনে আৰু চোৱা হৰি পাই পা দেহা আৰু ক'ত গৈছে তুমি? আৰু নাযাওঁ আৰু ইয়াৰ পৰা, ইয়াৰ পৰা চাই থাকিম। ভাল দেখিছে, গৰু গা ধুৱাইছে নে মানুহে গা ধুৱাইছে, যোগে যোগে ধুৱাইছে। আমি গৰু বিহু বুলি ভিডিঅ' বনাবলৈ আহিছিলো, কেন্দ্ৰীয় এইটো গৰু বিহু যিটো উদযাপন, সেই ভিডিঅ'টো মই ইয়াতে সমাপ্ত কৰিছো। ভালকে নেদেখুৱালো আৰু, বেয়া চেয়া নেপাব। এই আমাৰ ৰাইজসকল উৰি দিয়া উৰি দিয়া, চা এইকেইটা লগাই দিওঁ অকমান, চেচে আৰু মোৰ ভিডিঅ'টো আহিব। পাপা জেতুকা